নমস্কাৰ বন্ধু বান্ধৱী সকল, স্বাগতম জনাইছো জব এডুকেশন ইউটিউব চেনেল টু জবলৈ। বন্ধু বান্ধৱী সকল, মোৰ এই টু জব চেনেলৰ জৰিয়তে মই অসম তথা ভাৰতবৰ্ষৰ বিভিন্ন চৰকাৰী চাকৰি বা প্ৰাইভেট চাকৰি বিভিন্ন বিজ্ঞাপন বা অনলাইন আৰ্নিং সকলো ধৰণৰ ইয়াতে মই ভিডিঅ' দিবলৈ চেষ্টা কৰোঁ। আপোনালোকে মোৰ চেনেলটো চাই থাকিব, তেতিয়া আপোনালোকে এই চাকৰি কোন বিভাগত কিমান পদ ওলাইছে, ভাৰত চৰকাৰৰ পদ কিমান ওলাইছে, অসম চৰকাৰৰ কিমান ওলাইছে, প্ৰাইভেট জব কিমান ওলাইছে, ক'ত ওলাইছে, এই সকলোবিলাক এই ভিডিঅ'বিলাকৰ জৰিয়তে আপোনালোকৰ ওচৰত মই দিবলৈ চেষ্টা কৰোঁ। বন্ধু বান্ধৱীসকল, আজি মই ঠিক তেনেধৰণে এটা অসম গভৰ্ণমেণ্টৰ এটা বিশেষ বিভাগৰ চাকৰি বিজ্ঞাপন লৈ আজি আপোনালোকৰ ওচৰলৈ আহিছোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণৰূপে চাব, তেতিয়া সকলোখিনি আপোনালোকে গম পাই যাব। আজি মই যিটো বিভাগৰ কথা আলোচনা কৰিম সেইটো হৈছে ফায়াৰ এণ্ড ইমাৰ্জেঞ্চি ছাৰ্ভিচ। ইয়াতে কিছুমান ফ'ৰ্থ গ্ৰেড পোষ্ট ওলাইছে, এই পোষ্টবিলাকৰ কেনেধৰণে এপ্লাই কৰিব লাগিব আৰু কেতিয়া লাষ্ট ডেট হ'ব, শিক্ষাগত অৰ্হতা কিমান লাগিব আৰু বয়সৰ সীমা কিমান লাগিব, কেনেধৰণে এপ্লাই কৰিব লাগিব, সকলো বিষয়ে আজি মই এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকক জনাবলৈ চেষ্টা কৰিম। আহক বন্ধু বান্ধৱীসকল, ভিডিঅ'টো সম্পূৰ্ণৰূপে উপভোগ কৰক, তেতিয়া আপোনালোকে সকলোখিনি কথা গম পাই যাব। বন্ধু বান্ধৱীসকল, আপোনালোকে যদি মোৰ চেনেলত প্ৰথমবাৰলৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা অল নটিফিকেশ্যনটো অন কৰি দিব বুলি মই আশা ৰাখিলোঁ। লগতে মোৰ ভিডিঅ' যদি আপোনালোকৰ ভাল লাগে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব বুলি আশা ৰাখিলোঁ। আহক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, এইটো যিটো বিজ্ঞাপন প্ৰকাশ পাইছে সেই বিজ্ঞাপনটোলৈকে মই লৈ আহিছোঁ। আপোনালোকে বিজ্ঞাপনটো ভালদৰে চাওক, তেতিয়া সকলোখিনি কথা বুজি পাই যাব। এইটো হৈছে পোষ্টটো হৈছে আণ্ডাৰ ফায়াৰ এণ্ড ইমাৰ্জেঞ্চি ছাৰ্ভিচ আছামৰ হয়। এইটো পোষ্টটো আমাৰ আছাম পুলিচৰ আণ্ডাৰত পৰে, গতিকে এইটো আমাৰ যিটো এডভাৰটাইজমেণ্ট ওলাইছে, এডভাৰটাইজমেণ্টটো ওলাইছে আমাৰ অফিচ অফ দ্য চেয়াৰমেন ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট বোৰ্ড আছাম ৰিহাবাৰীৰ পৰা বিজ্ঞাপনটো প্ৰকাশ পাইছে। ইয়াতে আপোনালোকে এইটো দেখা পাইছে ৰিক্ৰুইটমেণ্ট ফৰ দ্য 10 পোষ্ট অফ কুক, হা কুকৰ কাৰণে ইয়াতে 10টা পোষ্ট আছে। এইটো আণ্ডাৰ দিয়া হৈছে যে ফায়াৰ এণ্ড ইমাৰ্জেঞ্চি ছাৰ্ভিচৰ কাৰণে। ইয়াতে আমাৰ আছাম পুলিচৰ যিটো 556টা পদ ওলাইছে, 5,563টা পদ ওলাইছে, তাৰ কাৰণে মই ভিডিঅ' আগত বনাইছোঁ আৰু এইখিনি গোটেইখিনিত আপোনালোকে পাই যাব। আৰু তাতে সেই যিটো ৱেবছাইট আছে আছাম পুলিচৰ ষ্টেট লেভেল পুলিচৰ, সেই তাতে আপোনালোকে ইয়াতে এডভাৰটাইজমেণ্টটো পাই যাব। আৰু যদি এডভাৰটাইজমেণ্টটো তাতে নাপায় তেনেহ'লে আপোনালোকে মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনৰ পৰা এই বিজ্ঞাপনটো আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। মই ভিডিঅ' ডেছক্ৰিপশ্যনত মোৰ লিংকটো দিয়া থাকিব, আপোনালোকে তাৰ পৰা ডাইৰেক্ট ইয়ালৈকে যাব পাৰিব। ইয়াতে আমি আহোঁ, এতিয়া কি কি পদ আছে, কেনেধৰণে এপ্লাই কৰিব লাগিব, সকলো বিষয়ে আলোচনা কৰিম। ইয়াতে প্ৰথম কথা হৈছে যে আমাৰ ইয়াতে মেল কেণ্ডিডেটৰ কাৰণেহে দিয়া হৈছে 10 পোষ্ট। আমাৰ যিটো 10টা পদ আছে ইয়াতে, সেই 10টা পদৰ কুকমেনৰ 10টা পদ মেলৰ কাৰণে দিয়া হৈছে, ইয়াত ফিমেলৰ কাৰণে পদ দিয়া হোৱা নাই। আৰু ইয়াত দৰমহাটো 12,000 টকাৰ পৰা 52,000 টকালৈকে হ'ব আৰু প্লাছ গ্ৰেড পে'টো থাকিব 3,900 টকা, 3,900 টকা গ্ৰেড পে' থাকিব। আৰু ইয়াৰে অনলাইন এপ্লিকেশ্যনটো হ'ব 15/10ৰ পৰা আৰম্ভ হ'ব, অৰ্থাৎ 15 অক্টোবৰ পৰা অনলাইন এপ্লিকেশ্যনৰ আৰম্ভ হ'ব আৰু 1 নৱেম্বৰলৈকে এইটো এপ্লিকেশ্যনটো কৰিব পাৰিব। ইয়াতে ৰিজাৰ্ভেশ্যন আছে, আমি ৰিজাৰ্ভেশ্যনখিনি চাই লওঁ কি কি ৰিজাৰ্ভেশ্যন আছে। টোটেল যিহেতু 10টা পদ আছে, ইয়াতে আনৰিজাৰ্ভত আছে 4টা পদ আৰু OBC MOBC কাৰণে 4টা পদ দিছে, ST প্লেনৰ কাৰণে 1টা পদ আৰু ST হিলছৰ 1টা পদ, টোটেল 10টা পদ। ইয়াতে এইকেইটা যিটো কেটেগৰীৰ মানুহ আছে তেওঁলোকে এইখিনি পদত এপ্লাই কৰিব পাৰিব। আৰু ইয়াতে যিটো দিয়া হৈছে যে 3% টোটেল পোষ্ট উইদিন দ্য কোৱাটা অফ OBC এণ্ড MOBC কমিউনিকেশ্যন ইজ ৰিচিভড ফৰ কেণ্ডিডেট বিলং টু টি ট্ৰাইব এৰিয়া। ইয়াতে আৰু দিয়া হৈছে যে 3% আকৌ টি ট্ৰাইবছৰ কাৰণে ইয়াতে ৰিজাৰ্ভেশ্যন কৰা হৈছে। এইটো আছাম গভৰ্ণমেণ্টৰ যিটো মেমৰেণ্ডাম নম্বৰ, এইটো দিয়া হৈছে ABP 98/2023
9 আৰু ডেটেট হৈছে 3/10/2023 এমেন্ডমেন্ট মতে আৰু ইয়াতে এলিজিবিলিটি ক্রাইটেরিয়াটো দিয়া হৈছে আমাৰ ইণ্ডিয়ান সিটিজেন হ'ব লাগিব হ্যাঁ আৰু পার্মানেন্ট ৰেসিডেন্ট ইন আসাম আসামৰ হ'ব লাগিব আৰু আপোনালোকে ইয়াতে ৰেসিডেন্স প্ৰুফ আপোনালোকে প্ৰডিউচ কৰিব লাগিব আৰু ফিজিকেল টেষ্ট দিব লাগিব এইখিনি সকলোখিনি হ'ব লাগিব আৰু ক্যান্ডিডেট মাষ্ট বি আসামিজ ল্যাঙ্গুয়েজ ক'ব জানিব লাগিব এণ্ড আদাৰ ল্যাঙ্গুয়েজ আৰু জানিব লাগিব লগতে বয়সৰ সীমাটো 18 বছৰৰ পৰা 40 বছৰৰ ভিতৰত হ'ব লাগিব 1 জানুৱাৰী 2023লৈকে আৰু ৰিলেক্সেশ্যন থাকিব তাতে কাৰ কাৰ কিমান ৰিলেক্সেশ্যন থাকিব সেইটো উল্লেখ আছে 5 ইয়াৰ ৰিলেক্সেশ্যন থাকিব SC আৰু ST প্লেন আৰু হিলছৰ কাৰণে আৰু 3 ইয়াৰ ৰিলেক্সেশ্যন থাকিব OBC আৰু MOBCৰ কাৰণে আৰু লগতে ইয়াতে কোৱালিফিকেশ্যনটো 6 পাছ লাগে কোৱালিফিকেশ্যনটো 6 পাছ হ'লেই হ'ব আৰু ইয়াৰ ওপৰত যদি আপোনালোকৰ হায়াৰ ছেকেণ্ডেৰী পাছ হয় তেতিয়াহ'লেও ইয়াতে এপ্লাই কৰিব পাৰিব আৰু ফিজিকেল যিটো ষ্টেণ্ডাৰ্ড হয় ফিজিকেল ষ্টেণ্ডাৰ্ডটো জেনেৰেল OBC আৰু MOBC SCৰ কাৰণে হাইটটো লাগিব 160 চেণ্টিমিটাৰ আৰু ST প্লেন আৰু ST হিলছৰ কাৰণে 158 চেণ্টিমিটাৰ এইটো হাইট হ'ব লাগিব আৰু চেষ্টটো যিটো বডিটো হয় বডিটো জেনেৰেল OBC MOBC SC ST-ৰ কাৰণে 80 পৰা 85 চেণ্টিমিটাৰ 80টো নৰ্মেল থাকিব লাগিব আৰু এক্সপাণ্ডেড যদি ফুলাই দিয়া হয় তেতিয়াহ'লে 85 হ'ব লাগিব আৰু ST হিলছৰ কাৰণে নৰ্মেল 77 আৰু ফুলাই দিলে 82 চেণ্টিমিটাৰ হ'ব লাগিব আৰু ৱেইটটো ঠিক তেনেদৰে মেইনটেনেঞ্চ হ'ব এজৰ ওপৰত আপোনালোকৰ যিটো মেডিকেল হেৰি হ'ব তাতে এইটো টেষ্ট কৰি লোৱা হ'ব বাকীখিনি আপোনালোকৰ মই ইয়াতে জনাবলৈ এপ্লাই কৰিবৰ কাৰণে কেনেকৈ কৰিব লাগিব এইটোতো মই কৈছোঁ আমাৰ যিটো আসাম ষ্টেট পুলিচ ৰিক্ৰুইটমেণ্ট বৰ্ডৰ যিটো অফিচিয়েল ৱেবছাইট এইটো ৱেবছাইটটো হৈছে www.slprbassam.in এই ৱেবছাইটত গৈ আপোনালোকে অনলাইন এপ্লিকেশ্যন কৰিব পাৰিব 15 তাৰিখৰ পৰা এইখিনি হৈ গৈছে আপোনালোকে ইয়াৰ কাৰণে কি কি বস্তু লাগিব সেইখিনি গোটেইখিনি বিজ্ঞাপনটোত আপোনালোকে পাই যাব হ্যাঁ কি কি ডকুমেণ্টছ লাগিব কিমান ডকুমেণ্টছ লাগিব আৰু আপোনালোকে এপ্লাই কৰোঁতে কি কি ফটো বা কেনেকৈ দিব লাগিব ইয়াতে কেণ্ডিডেট শ্বুপ কালেক্টেড JPG মোডত আপোনালোকে ফৰ্মেটটো বনাব লাগিব হ্যাঁ যিবিলাক প্ৰিণ্ট আউট থাকে প্ৰিণ্ট আউটবিলাক আপোনালোকে সব স্কেন কৰোঁতে JPG মোডত কৰিব লাগিব চাইজ কিমান দিব লাগিব হ্যাঁ আপোনালোকৰ ছিগনেচাৰ দিব লাগিব ছিগনেচাৰটো আপোনালোকৰ কিমানৰ ভিতৰত হ'ব লাগিব ছিগনেচাৰটো আপোনালোকৰ ব্লেক ইংকে কৰিব লাগিব হোৱাইট পেপাৰত কৰিব লাগিব আৰু ফটো দিব লাগিব ঠিক তেনেধৰণে এইকেইটা JPG মোডত দিব লাগিব ইয়াৰ মেক্সিমাম চাইজ 80 ইণ্টু 300 হ'ব লাগিব আৰু মিনিমাম 400 টু 150 হ'ব লাগিব আৰু ছিগনেচাৰটো 3.5 চেণ্টিমিটাৰ ইণ্টু 2.5 চেণ্টিমিটাৰ হ'ব লাগিব আৰু মেক্সিমাম ফুল চাইজটো 100 KB ভিতৰত হ'ব লাগিব এইকেইটা আপোনালোকে আছে আৰু ডকুমেণ্টছখিনি কি কি লাগিব ইয়াতে আপোনালোকে গম পাই যাব আপোনালোকৰ ডকুমেণ্টছ হৈছে প্ৰথমতে এজ প্ৰুফ লাগিব অৰ্থাৎ এডমিট কাৰ্ড বা SSLC চাৰ্টিফিকেট বা আৰু লগত পাছ চাৰ্টিফিকেট দিব লাগিব আপুনি যিটো কোৱালিফাইড হয় তাৰ পাছ চাৰ্টিফিকেট দিব লাগিব আৰু বাৰ্থ চাৰ্টিফিকেট আপোনাৰ দিব লাগিব লগত আৰু আপোনাৰ ক্লাছ 8 পাছৰ যদি হয় তেতিয়াহ'লে ক্লাছ 8 পাছ চাৰ্টিফিকেট দিব লাগিব আৰু আণ্ডাৰ মেট্ৰিক হ'লেও আপোনালোকে মেট্ৰিকৰ এডমিট দিব পাৰে আৰু লগতে কাষ্টৰ যিখন চাৰ্টিফিকেট হয় কাষ্টৰ চাৰ্টিফিকেট আপোনালোকে ইয়াতে প্ৰডিউচ কৰিব লাগিব এইখিনি সকলোখিনি কৰাৰ পাছতে আপোনালোকে ফৰ্মবোৰ ছাবমিট কৰিব লাগিব ঠিক আছে ইয়াতে যদি আপোনালোকে কিবা বুজি নাপায় তেনেহ'লে মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত আপোনাৰ ভিডিঅ' যিটো বিজ্ঞাপন আছে বিজ্ঞাপনৰ লিংকটো পাই যাব আপোনালোকে বিজ্ঞাপনটো ডাউনলোড কৰি সকলোখিনি ভালদৰে চাই ল'ব আৰু ইয়াতে এক্সামিনেশ্যন হ'ব এক্সামটো আপোনালোকৰ কেনেকৈ হ'ব এইখিনি কথাও আপোনালোকে ইয়াতে বিজ্ঞাপনটোত গোটেইখিনি কথা পাই যাব গোটেইখিনি আপোনালোকে চাই ল'ব বুলি মই আশা ৰাখিলোঁ।